আঞ্চলিকতাবাদৰ ভেটিত কপনি তুলিছে বিজেপিয়ে। এইবাৰ কাৰ হাতলৈ যাব বৰহমপুৰ সমষ্টি? কিয় বৰহমপুৰক চকু আগ্ৰাসী বিজেপিৰ? বৰহমপুৰত নিশ্চিহ্ন হ'ব নেকি প্ৰফুল্ল কুমাৰ মহন্ত? আঞ্চলিকতাবাদ দুৰ্গত চকু পৰিছে নেকি বিজেপিৰ? শেহতীয়াকৈ বৰহমপুৰ সমষ্টি জনা যায় যে আঞ্চলিকতাবাদ দুৰ্গ বুলি, কিন্তু সেই সমষ্টিটো যেন এইবাৰ খেন চকু পৰিছে বিজেপিৰ। এইবাৰ হয়তো আগন্তুক নিৰ্বাচনত প্ৰাক্তন বিজেপিৰ মন্ত্ৰী ৰাজেন গোহাঁই হয়তো তাৰ পৰা বিচাৰিব প্ৰাৰ্থিত্ব, তাক লৈ এতিয়া যুঁজা চলিছে বৰ্তমান বৰহমপুৰ সমষ্টি। হয়, এইবাৰ বিধানসভা নিৰ্বাচনত আঞ্চলিকতাবাদৰ দুৰ্গ বহু সমষ্টিয়ে বিচাৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে। আৰু তাৰে এক জ্বলন্ত উদাহৰণ প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ বৰহমপুৰ সমষ্টি, যিটো সমষ্টিৰ পৰাই প্ৰতিদ্বন্দ্বিতা কৰি অসমৰ মুখ্যমন্ত্ৰীৰ আসন অলংকৃত কৰিছিল, সেই সমষ্টিয়ে এইবাৰ কাঢ়ি ল'ব বিচাৰিছে আগ্ৰাসী বিজেপিয়ে। অগপ নেতৃত্বৰ মৌন সন্মতিতেই বিনা বাধাই এইবাৰ বৰহমপুৰ সমষ্টি যাব বিজেপিৰ হাতলৈ। আৰু তাৰে এই সুবৰ্ণ সুযোগ গ্ৰহণ কৰিছে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গোহাঁয়ে। বৰহমপুৰ সমষ্টিটো বিজেপি সমষ্টি বেছিকেলি, গতিকে বিজেপিক এইটো দিলে নহ'লে যদি বিজেপিক নিদিয়ে আনো দিয়ে কিবা কথা হেৰি হয় তে এইটো হয়তো আমি হেৰুৱাব লগা হ'ব পাৰে, কিন্তু মই ভাবোঁ যে এইটো বিজেপিক দিলে দিয়াটো উচিত। আৰু যিহেতুকে যোৱাবাৰো প্ৰফুল্ল মহন্ত অলপ বুটৰ ব্যৱধানতে জিকিবলৈ সক্ষম হৈছিলে, তথাপি সকলোৱে আমি কষ্ট কৰাৰ কাৰণেই এইটো সম্ভৱ হ'ল। গতিকে আগন্তুক দিনবিলাকত যদি, কিয়নো আমাৰ এটা এটা ছিট অত্যন্ত মূল্যৱান ছিট, কোনো এটা ছিটে আমি হেৰুৱাব নোৱাৰোঁ, গতিকে সেই ক্ষেত্ৰত দলে বা দুইটা দলে উচিত বিচাৰ বিমৰ্শ কৰি পেলাই কোনকেইটা ছিট ক'ত কেনেকৈ বদলালে এডজাষ্টমেণ্ট কৰিলে আমি ছিটখিনি জিকি আহিব পাৰিম, সেই কথা দুইটা দলে বিবেচনা কৰি সিদ্ধান্ত ল'লে ভাল হ'ব বুলি মই ভাবোঁ। আৰু যদি সেয়াই হয় তেন্তে অগপৰ দুৰ্গ প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ সমষ্টি, বৰহমপুৰত অগপৰ সূৰ্যাস্ত নিশ্চিত। নগাঁৱৰ পৰা তমাছ ভূঞা, ঈশান নিউজ।